Hello guys, আমি এতিয়া গৰ্ডনত আহিছো এইখনে হৈছে গৰ্ডন আপোনালোকক আজি গৰ্ডন দেখাম এই তোমৰ লগত চলে আমি ক্রিকেট খেলিব আহিছিল আমাৰ গৰ্ডনখন দেখাই দিছো So guys, এতিয়া আমি আহিছো গৰ্ডনৰ ভিতৰে যাম আমি এতিয়া আপোনালোকক ভিউটো দিম গৰ্ডনৰ দেখিছে এইখনে গৰ্ডন এইবোল কোৱালি Ini dia, dekat di lokasi lokok,